মঙ্গলবাৰে ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ ফলাফল। ভোট গণনাৰ পূৰ্বেই এক্সিট পলক লৈ দেশজুৰি চলিছে ব্যাপক চৰ্চা। দেশৰ 12টাৰো অধিক প্ৰধান সংস্থাই পৃথকে পৃথকে প্ৰকাশ কৰা এক্সিট পলৰ অধিকাংশতে বিজেপি মিত্ৰজোঁটকে দিছে সংখ্যাগরিষ্ঠতা। কিন্তু সকলো আলোচনার আড়তো বহু কথা আলোচনার মজিয়ার পৰা বাদ পৰি ৰৈছে। শেহতীয়া এক্সিট পলত পোহৰলৈ আহিছে কিছু বহু গুৰুত্বপূৰ্ণ তথ্য, যি তথ্যৰ বিশ্লেষণৰ পিছত ভাবিবলৈ বাধ্য হ'ব বহু ৰাজনৈতিক বিশ্লেষক তথা পলিটিকেল গুৰুৱে। এনে এক বিশ্লেষণ আগবঢ়াইছে এক্সিছ মাই ইণ্ডিয়া এক্সিট পলে। এই এক্সিট পলত কেইবাটাও গুৰুত্বপূৰ্ণ কথাত কৰা হৈছে গভীৰ অৱলোকন। প্ৰথমটো হৈছে এই যে মোদী চৰকাৰৰ সপক্ষে এইবাৰো আছে শক্তিশালী ঢৌ। কিন্তু এই নিৰ্বাচনত বিজেপি আৰু কংগ্ৰেছ দুয়োটা শিবিৰৰে কিছু গুৰুত্বপূৰ্ণ তথ্য পোহৰলৈ আহিছে, কাৰণ 2019ৰ তুলনাত বিজেপি মিত্ৰজোঁট বা এন ডি এ বিগ ষ্টেটত হেৰুৱাব 33খন আসন। মহাৰাষ্ট্ৰ, বিহাৰ, ৰাজস্থান, কৰ্ণাটক, ঝাৰখণ্ড আৰু হাৰিয়ানা আদিৰ দৰে প্ৰধান ৰাজ্যসমূহত হেৰুৱাব 33খন আসন। কিন্তু অন্ধ্ৰপ্ৰদেশ, উৰিষ্যা, পশ্চিমবংগত বিজেপি মিত্ৰজোঁটে লাভ কৰিব 66খন আসন। বিজেপি মিত্ৰজোঁটৰ ভোট শ্বেয়াৰ 2019ৰ 45%ৰ পৰা এইবাৰ 47%লৈ বৃদ্ধি পাব। ভোট শ্বেয়াৰ বৃদ্ধি পাব 2%। কিন্তু বিৰোধী কংগ্ৰেছ মিত্ৰজোঁটৰ ভোট শ্বেয়াৰ বাঢ়িব 12%। 2019ত কংগ্ৰেছ মিত্ৰজোঁটৰ ভোট শ্বেয়াৰ আছিল 27%, এইবাৰ হ'ব 39%। বিজেপিয়ে 2019ত মুছলমান ভোট যিমান পাইছিল সেই ভোট নিজৰ হাতত ৰাখিব পৰা নাই। বিজেপিয়ে যোৱাবাৰৰ তুলনাত 100টাৰ ভিতৰত মাত্ৰ 42টা মুছলমান ভোটহে নিজৰ লগত ৰাখিব পাৰিছে। বাকী মুছলমান ভোটখিনিৰ 51টা গৈছে কংগ্ৰেছলৈ আৰু 7টা গৈছে অন্য দললৈ। আনহাতে কংগ্ৰেছে 192টা মুছলমান ভোটেই নিজৰ সৈতে ৰাখিবলৈ সক্ষম হৈছে। কংগ্ৰেছৰ পৰা মাত্ৰ 2টা মুছলমান ভোট বিজেপিলৈ গৈছে। সামগ্ৰিকভাৱে 2019ৰ তুলনাত বিজেপিৰ পৰা 14টা ভোট কংগ্ৰেছলৈ গৈছে। কিন্তু তাৰ বিপৰীতে 15টা ভোট কংগ্ৰেছৰ পৰা আহিছে বিজেপিলৈ। এইবাৰ নিৰ্বাচনত দৰিদ্ৰ আৰু গ্ৰামাঞ্চলৰ লোকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকেই তেওঁলোকৰ অন্নদাতাৰূপে মতদান কৰিছে। কেইবাটাও জনকল্যাণমূলক আঁচনিৰ বাবে মোদীয়েই হৈ আছে বহু লোকৰ বাবে প্ৰধান অন্নদাতা। বিশেষকৈ কোভিড কালৰ পৰা এতিয়ালৈ মোদীয়ে সকলোতে নিজৰ উপস্থিতি প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছে। একে সময়তে মোদীৰ কোনো পৰিয়ালৰ দায়িত্ব নথকাটোৱেও তেওঁৰ এই ইমেজ গঢ়াত সহায় কৰিছে। বিজেপিয়ে কেইবাখনো নতুন ৰাজ্যত খাতা খুলিব পাৰে, নাইবা ভোট শ্বেয়াৰ ডাবল ডিজিটলৈ নিব পাৰে। বিশেষকৈ কেৰালা, তামিলনাডু, অন্ধ্ৰপ্ৰদেশ আৰু পঞ্জাৱত বিজেপিয়ে ডাবল ডিজিটৰ ভোট শ্বেয়াৰ লাভ কৰিব পাৰে। ভোট শ্বেয়াৰৰ ক্ষেত্ৰত এছ টি, অ' বি চি আৰু সাধাৰণ শ্ৰেণীৰ ভোটাৰৰ মাজত এন ডি এ আগবাঢ়ি আছে। কংগ্ৰেছৰ ইন ডি এলায়েন্সে মুছলমান, যাদৱ আৰু অনুসূচিত জাতিসমূহৰ মাজত সামান্য আগবাঢ়ি আছে। 18-25 আৰু 25-35 বছৰ বয়সৰ শ্ৰেণীৰ মাজত বিজেপি শাসিত ৰাজ্যসমূহত বিজেপিৰ ভোট শ্বেয়াৰ ভাল নহয়। অৱশ্যে বিৰোধী পক্ষত থকা ৰাজ্যত বিজেপিয়ে এই শ্ৰেণীত ভোট কিছু বেছি পাইছে। লক্ষণীয়ভাৱে পুৰুষৰ তুলনাত 2% অধিক মহিলাই ভোট দিছে বিজেপি। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।